ছাত্ৰ ছাত্ৰীসকল, আজি আমি সমাজৰ বিষয়ে আলোচনা কৰিম। তোমালোকে সমাজ কি জানানে? সমাজ হ'ল এনে এটা জনসমষ্টি য'ত প্ৰতিজন মানুহে এজনে আনজনৰ লগত পাৰস্পৰিক আদান প্ৰদান, মিলা প্ৰীতি, নিয়ম শৃংখলাৰ মাজেদি চলি সকলো ব্যক্তিৰ উন্নতিৰ হকে নিজ নিজ কৰ্তব্য আৰু দায়িত্ব পালন কৰি যায়। ব্যক্তিগত আৰু সামাজিক জীৱনৰ বিভিন্ন ক্ষেত্ৰত নিয়াৰিকৈ কাম কৰি যাবলৈ কিছুমান নীতি নিয়ম যুগ যুগ ধৰি চলি আহিছে আৰু সময়ৰ লগে লগে বা পৰিৱেশৰ লগত কেতিয়াবা কিছুমান নীতি নিয়মৰ সাল সলনিও হৈছে। আৰু এই নীতি নিয়মবোৰকে আমি সামাজিক প্ৰথা বুলি কওঁ, যেনে বিবাহৰ প্ৰথা, মৃতকৰ সৎকাৰ কৰা প্ৰথা, উৎসৱ পালন কৰা প্ৰথা ইত্যাদি। সকলো মানুহেই কিছুমান সুস্থ পৰিৱেশত থাকি ভাল পায়, কিন্তু বিভিন্ন কাৰণত এনেকুৱা কিছুমান কাৰক আমাৰ সমাজত দেখা যায় যিবোৰে আমাৰ সমাজৰ পৰিৱেশ নষ্ট কৰে। এনেদৰে সমাজত সামাজিক জীৱনত কেতিয়াবা কিছুমান সমস্যাৰ সৃষ্টি হয় আৰু এই সমস্যাবোৰৰ কাৰণে আমি আগুৱাই যোৱাত বিভিন্ন বাধা দেখা পাওঁ, যেনে যাতায়াতৰ সুব্যৱস্থাৰ অভাৱ, দৰিদ্ৰতা, অন্ধবিশ্বাস, নিৰক্ষৰতা, শিশু শ্ৰমিক, লিংগ বৈষম্য আদি। আজি আমি এই সামাজিক সমস্যাবোৰ আলোচনা কৰিম আৰু আমি এই সামাজিক সমস্যাবোৰ যদি ভালদৰে বুজি পাওঁ তেতিয়াহ'লে আমি এই সামাজিক সমস্যাবোৰৰ সমাধান বিচাৰি উলিয়াবলৈ চেষ্টা কৰিব পাৰিম আৰু সমাজত আমি সুস্থভাৱে আৰু সুন্দৰ পৰিৱেশত বাস কৰিবলৈ আমি চেষ্টা কৰিব পাৰিম। আহাচোন আমি এতিয়া এই সামাজিক সমস্যাবোৰ অলপ আলোচনা কৰোঁ। বানপানীৰ সমস্যা। বানপানী প্ৰত্যেক বছৰে আমাৰ সমাজত দেখা যায় আৰু বানপানীৰ কাৰণে বহুতো ক্ষয়ক্ষতি হয়, ফলত কিছুমান মানুহে ঘৰ বাৰী হেৰুৱাব লগা হয় বা কিছুমান মানুহৰ খেতি পথাৰতে নষ্ট হৈ যায়, এনেকুৱা ধৰণৰ বহুত সমস্যা আহে। কিছুমান মানুহে থাকিবলৈ ঠাই নোহোৱা হৈ যায়, বয় বস্তুবিলাক নষ্ট হৈ যায় ঘৰতে পানীৰ মাজত আৰু যিখিনি পাৰে তেওঁলোকে বস্তুখিনি লৈ আহি নিৰাপদ আশ্ৰয় বিচাৰি যাবলগীয়া হয়, ফলত মানুহখিনিৰ উন্নতিত বাধা আহে। অন্ধবিশ্বাস এনেকুৱা এটা সামাজিক সমস্যা যাৰ কাৰণে আমি সমাজত আগবাঢ়ি যোৱাত বহুত বাধা আহে। বিভিন্ন ধৰণৰ অন্ধবিশ্বাস আমাৰ মাজত আদিম কালৰ পৰা চলি আহিছে, যেনে এডাল যদি আমি ডাঙৰ গছ দেখা পাওঁ আমি কওঁ এই গছডালত ভূত আছে, বা যদি ক'ৰবাত যাব ওলাইছোঁ সমুখেদি যদি আমাৰ মেকুৰী এটা পাৰ হৈ গৈছে আমি কওঁ যে আমাৰ যাত্ৰাটো অমংগলীয়া হ'ব কাৰণ সমুখেদি মেকুৰী পাৰ হৈ গৈছে। ঠিক তেনেদৰে ডাইনী বিশ্বাস। ডাইনী বিশ্বাস হ'ল এই ডাইনীৰ কাৰণে সমাজৰ বাবে তেওঁ কিছুমান বেমাৰ আজাৰ বা দুখ দুৰ্গতি লৈ অনা বুলি ভাবে আৰু মানুহজনক মাৰ ধৰ কৰি শেষত বহুত মানুহক এনেদৰে মাৰি পেলোৱা দেখা যায়। এইবিলাকৰ ফলত আচলতে ভালদৰে বৈজ্ঞানিকভাৱে ফহিয়াই নোচোৱাৰ ফলত এই কথাবিলাকৰ কাৰণে আমাৰ সমাজত বহুত প্ৰগতিত বাধা আহে। কুসংস্কাৰ এনেকুৱা এটা সামাজিক সমস্যা। কিছুমান কুসংস্কাৰ যেনে সাপে খুটিলে বেজ মাতা, আৰু কোনো বেমাৰ হৈছে, জণ্ডিচ হৈছে বা তেনেকুৱা ধৰণৰ কিছুমান বেমাৰত মানুহবিলাকে কিছুমান বেজ মাতি আনে, আনি বেজৰ মন্ত্ৰৰ দ্বাৰা জৰা ফুকা কৰি বেমাৰ ভাল কৰিবলৈ চেষ্টা কৰে। এইবিলাক ভুল ধাৰণাৰ ফলত কিছুমান মানুহে অকালতে মৃত্যুমুখত পৰিবলগীয়া হয়। লিংগ বৈষম্য মানে হ'ল ল'ৰা ছোৱালীৰ মাজত ভেদভাৱ ৰখা, এইটো এটা সামাজিক সমস্যা। কিছুমান মানুহক দেখা যায় ঘৰৰ কামত তেওঁলোকৰ ছোৱালীজনীক লগায় আৰু ল'ৰাটোক স্কুললৈ যাবলৈ দিয়ে। এনেদৰে ল'ৰাটো স্কুলত গৈ পঢ়া শুনা কৰে আৰু ছোৱালীজনী ঘৰতে কামৰ মাজতে ব্যস্ত হৈ থাকিবলগীয়া হয়। কিন্তু আজিকালি শিক্ষাৰ অধিকাৰ আইন হোৱাৰ লগে লগে মানুহবিলাকে যেতিয়া ল'ৰা ছোৱালীবিলাকক ঘৰত ৰাখিব নোৱাৰা হৈছে, কাৰণ শিক্ষাৰ অধিকাৰ আইনে সকলো ল'ৰা ছোৱালীকে সমানে পঢ়াৰ সুবিধা দিছে।
আৰু চাকৰি বাকৰিৰ ক্ষেত্ৰতো সমান সুবিধা দিছে। আৰু সেইকাৰণে এই লিংগ বৈষম্যটো কমিছে যদিও কিছু কিছু ক্ষেত্ৰত দেখা যায়। ছোৱালীজনীক ঘৰতে ৰখাই থৈ দিছে আৰু ল'ৰাটোক স্কুললৈ পঢ়িব পঠাই দিছে। এইটো এটা ডাঙৰ সামাজিক সমস্যা। শিশু শ্ৰমিক, পৰিয়ালৰ অভাৱ অনাটনৰ কাৰণে কিছুমান মানুহে ল'ৰা ছোৱালীক কামত লগায়, যেনেকৈ ইটা ভাটা, কয়লাৰ খনি, ৰাস্তা ঘাটৰ শিল কঢ়িওৱা, হোটেল ৰেষ্টুৰেণ্টত কাম কৰা হিচাপে ল'ৰা ছোৱালীবিলাকক থয় মাক দেউতাকে আৰু তাৰ বিনিময়ত পইচা আদায় কৰে। আৰু ল'ৰা ছোৱালীবিলাকে সেইকাৰণে কি কৰিব লগা হয়, সৰু কালৰে পৰাই বহুত কষ্ট কৰি নিজৰ জীৱন নিৰ্বাহ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টিও হয়। যৌতুক প্ৰথা, বিয়াৰ সময়ত কইনাৰ লগত দিয়া বয় বস্তুকে যৌতুক বুলি কোৱা হয়। এইটো বহুদিন আগৰ পৰাই চলি আহিছে। বিয়াৰ সময়ত কইনাক লগত কিছুমান বস্তু দিয়া হয় যাতে নতুন ঘৰত গৈ কষ্ট কৰিবলগীয়া নহয়। এইটো এটা সামাজিক প্ৰথা হিচাপে চলি আহিছে, কিন্তু আজিকালি দেখা যায় দৰা ঘৰৰ পৰা বহুতো বস্তু বিচাৰে কইনাৰ লগত, আৰু যদি সেই বস্তুখিনি মাক দেউতাকে লগত দিব নোৱাৰে তেতিয়াহ'লে কইনাজনীক বহুতো অত্যাচাৰ কৰে আৰু শেষত মাৰি পেলোৱাও দেখা যায়। কিছুমানক মাৰ ধৰ কৰি জ্বলাই দিয়ে। এইবিলাকৰ কাৰণে আমাৰ সমাজত আমি এতিয়া সজাগ হ'বৰ হ'ল, কাৰণ ছোৱালী এজনীক সম্পত্তিৰ কাৰণে যেতিয়া মাৰি পেলাব সেইটো আমি চাই থাকিব নোৱাৰোঁ, আৰু সেইকাৰণে আমি সকলোৱে এই ক্ষেত্ৰতো সজাগ হ'ব লাগিব। নিৰক্ষৰতা, নিৰক্ষৰতা হ'ল লিখা পঢ়া কৰিব নজনা। নিৰক্ষৰ লোকে পঢ়িব নজনাৰ ফলত কিতাপ পত্ৰ, বাতৰি কাকত আদি পঢ়াৰ পৰা বঞ্চিত হয় আৰু ফলত বহুতো কথা নাজানে। কিছুমান ক্ষেত্ৰত এই নিৰক্ষৰ লোকসকলে ঠগ প্ৰবঞ্চনৰো বলি হ'বলগীয়া হয়। গতিকে নিৰক্ষৰ যদি সমাজখনৰ বেছিভাগ মানুহেই হয় তেতিয়াহ'লে সমাজখনৰ প্ৰগতিত বাধা আহিব। সমাজ থাকিলে সমস্যা থাকিবই। এই সমস্যাবোৰ আমি যেতিয়া শান্তিপূৰ্ণভাৱে সমাধান কৰিব পাৰিম তেতিয়াহে আমাৰ সমাজখন উন্নতিৰ পথত আগবাঢ়ি যাব। ৰাইজৰ মাজত সচেতনতা, সহযোগিতা, পাৰস্পৰিক বুজাবুজি, আন্তৰিকতা, বিশ্বাস, এৰা ধৰাৰ মনোভাৱ আদি মানৱীয় গুণবোৰে সমাজত একতা গঢ়ি তোলাত সহায় কৰে। শিশু শ্ৰমিকৰ বাবে চৰকাৰে শিশু শ্ৰমিক আইন উলিয়াইছে। ঠিক তেনেদৰে বিভিন্ন গণমাধ্যম যেনে টিভি, ৰেডিঅ', প্ৰচাৰ পত্ৰিকা, বাতৰি কাকত, বাতৰ নাট, পোষ্টাৰ আদিৰ যোগেদিও ৰাইজৰ মাজত সজাগতা আদি আনি সমস্যাবোৰ নিৰ্মূল কৰাত অৰিহণা যোগাব পাৰি। গতিকে আমি সকলোৱে যদি একেলগে থিয় হৈ সমাজৰ সমস্যাবোৰ সমাধান কৰিবলৈ বিচাৰোঁ তেতিয়াহ'লে নিশ্চয়কৈ আমি সফল হ'ম আৰু এখন নিকা সমাজ গঢ়ি তুলিব পাৰিম। ধন্যবাদ।